ratio proportion oporte boyokor related hoy onupat somanupatore hoy but boyokor related question opor base kori ami tatu rakhisu thik ase question loke agbahu hoy khabo narake lahela hai alochona kori etia yate dhorno tikulai eta je amar option or pra answer olabo prake anta yare condition saise answer olabo prake option or pra olabo prake jitu thik ase ketu mohotpurno hoy bohote kotha tu lobo ni bisare thik ase poison khapekhe moy আপোনাকে কব মই দি দিম ইয়াতে ইয়াতে কৰিব পাৰি মানে ঠিক আছে মই এটা কন্ডিশন সাইছে কৰি আছো হৰখৰ বয়স 40 বছৰ আৰু ঋতুৰ বয়স 60 বছৰ কিমান বছৰ আগতে তেওঁলোকৰ বয়স অনুপাত আছিল 3:5 ঠিক আছে ইয়াতো এটা অনুপাত তৈয়াৰ হৈ আছে 3:5 মানে 3/5 এই অনুপাত কোনে সৃষ্টি কৰিছে নিশ্চয় হৰখ আৰু ঋতুয়ে কৰিব লাগিব হৰখটো ওপৰ থাকিব লাগিব আনহাতে ঋতুটো তলত থাকিব লাগিব তাৰ মানে 40 ডিভাইডেড কিমান 60 হিচাপে আয়াতে আমি লিখিব পাৰো এতিয়া কথাটো হৈছে ইয়াতে এটা কন্ডিশন খৰুকে ৰাখিছিল যে কিমান বছৰ আগতে তেওঁলোকৰ বয়স অনুপাতটো এটো হ'ব এটো পাই সৃষ্টি হৈছে কিন্তু মাজতে এটা কন্ডিশন ৰাখিছে কিমান বছৰ আগত আমি ধৰিছো যে x বছৰ আগত আমিতো নাজানো কিমান বছৰ x y z কিবা এটা অগাতমান ধৰিব পাৰি x বছৰ আগত আপোনাৰ বয়স কমি আছিলে ঠিক আছে সেইভাবে মই কমাই দিব লাগিব সেইভাবে ইয়াতে মই x টো ওপৰত ৰাখিম তলত ৰাখিম এতিয়া এনেই আপুনি যদি চিন্তা কৰিলে তে 0 0 কাট কৰি দিও আপুনি যাহা থাকে 0 0 কাটি নি দিব ঠিক আছে এতিয়া আমাৰ এখিনি কেলকুলেচন এনেকে হৈ যাব ক্রস মাল্টিপ্লাই 5 লগত 4 5 দুগুণ 5 এগুণ 20 আৰু এটা শূন্য 2 5 লগত x 5x হিচাপে মই ইয়াতে লিখি দিও 3 লগত 60 3 180 হিচাপে লিখিম মাইনাস আছে দিছো 3 লগত x 3x হিচাপে লিখু এটো সকলোৱে ভাল পায় মই যা কানে দিছো এটা এখিনি ক্যালকুলেশন কৰা উপায় কি যে x ৰ খিনি x ৰ ভাগে আৰু সংখ্যা খিনি সংখ্যা ভাগে আনিব লাগে কথাখিনি এটোৱে 180 ইফালে মাইনাসত গুছি আহিব প্লাজত আছেলে আনহাতে মাইনাস 3x টো মই লিখিছো মাইনাস 50x ইফালে আহিলে 5x ইফালে আহিলে প্লাস 5x হিচাপে মই লিখিব পাৰো এতিয়া আহো যে দুখৰ পৰা 180 গলে 20 থাকিব আমি লিখিব জানো পাঁচটা পৰা তিনটা গলে দুটা x হিচাপে থাকিব এটো জানো দুয়ে 20 কেবা যাব 10 বা যাব সেটো আমি জানো এটা কাক লাগে কাৰ বয়স লাগে কিমান বছৰ আগত আমি এতিয়া কম যে 10 বছৰ আগত কিহঁতৰ বয়স অনুপাত 3:5 আছিলে 10 বছৰ বুলি কওঁতে ডি অপচন থকা আনসারটো হ'ব শুদ্ধ আনসার গতিকে এটো এটা কন্ডিশনেল আমাৰ টাইপ হয় করা প্রক্রিয়া হয় এটো শর্টেস্ট স্টিক বলি বলে মই দিয়াই নাই যদি প্রয়োজন হয় ইয়া ইফালে পা যে উলাব পারি বা ইহতকে কারবা সহায় লৈ যে উলাব পারি সেটো মই কৰি দিম এবা লিখিছে যে দুজন ভাতৃৰ বৰ্তমান বয়স অনুপাত 1:2 5 বছৰ আগত 1:3 5 বছৰ পিছত কিমান হ'ব সেটো অনুপাত খুৰিছে আইতা কথাটো হৈছে এটাই আমাক ভাল লগাই যে বৰ্তমান দিয়া থাকিলে খুব ভাল বুলি ব্লেক কৈছো মই এটা বৰ্তমানটো দি আছে 1:2 যাক আমি 1/2 বুলি লিখো আৰু ইয়াতে বৰ্তমানটোতে পৰাপক্ষত বৰ্তমানটোত আপুনি কি ধৰিব x আৰু y ধৰা চেষ্টা কৰিব যেনে মই ইয়াতো x ধৰিছো ইয়াতো x বুলি ব্লে দি দিলো 1x বা x ঠিক আছে 5 বছৰ আগত 1:3 হয় 5 বছৰ আগত মোৰ বয়স আপোনাৰ বয়স কমি আছিলে যাৰ কাৰণে মই মাইনাছ কৰি দিলো আৰু তেতিয়া বয়স অনুপাতটো কিমান হৈছিলে 1:3 হিচাপে পাইছিলো বৰ ধুনীয়া 1/3 হিচাপে মই লিখি দিলো ক্রস মাল্টিপ্লাই কৰো 3 লগত এটো হৈছে 3x মাইনাছ আছে দিছো 3 5 গুণ 15 দিলো 1 লগত এইখিনি মাল্টিপ্লাই কৰিলে গৈ পেলাই এইখিনি হৈ থাকিব 2x মাইনাছ 5 হিচাপে মই লিখিব পাৰো এতিয়া আমি আহোঁ দুটা x ইফালে আহিলে মাইনাছত আহিব মুখতে ওলাব পাৰি তথাপিতো কৰিছো এইটো মাইনাছ 5 প্লাছ 15 হিচাপে আহি যাব 2x টো মাইনাছত আহিব মাইনাছ 15 সিফালে প্লাছত গুচি যাব তিনিটা বা দুটা x গুচি গ'লে এটা x হিচাপে মই x লিখিম 15 পৰা 5 গ'লে 10 হিচাপে পাই যাম এতিয়া তেতিয়াটো নিচিনা x ৰ ভেলুটো হৈ আহিলে এতিয়া আপোনাক সুধিছে যে তেওঁলোকৰ বয়স কিমান হ'ব 5 বছৰ পিছত বৰ্তমানটো লৈ পেলাই আপুনি কাম কৰিব লাগিব বৰ্তমানটো কোনটো আছিলে এইটোৱে নাছিলে জানো ঠিক আছে য'ত নেকি মই 1x বুলি পেলাই কৈছিলোঁ আৰু 2 কি কৈছিলোঁ 2x বুলি পেলাই কৈছিলোঁ এইটো হৈছে বৰ্তমান কৈছে কি 5 বছৰৰ পিছত 5 বছৰৰ পিছত বুলি কওঁতে আপোনাৰ প্লাছ 5 প্লাছ 5 দি ল'ব লগা হয় এইখিনি আমি কেলকুলেশ্যন কৰোঁ এনচাৰ পাই যাম 1টো মই দি দিছোঁ x-ৰ ভেলু কিমান আছিলে ইয়াতে লিখা ধৰণে 10 পাই থৈছোঁ প্লাছ মই 5 দি দিছোঁ যিটো মান দিয়া আছে 5 বছৰ পিছত 2 দি দিলোঁ x-ৰ ভেলু 10 হিচাপে দিয়া আছে আকৌ প্লাছ ইয়াতে সূত্ৰ অনুসৰি বা সিহঁতে দিয়া মতে লিখিম 1 × 10 = 10 আৰু 5 যোগ কৰিলে 15 হিচাপে গুচি আহিব 2 × 20 20ৰ পাছে 25 হিচাপে লিখো ওপৰ তলে কাটিব পৰা এটা মান 5 পাছে 15ক যাব 3 বা পাছে 25ক যাব 5 বা তাৰ মানে আমি ক'ব পাৰোঁ যে 3/5 3:5 ক'ত দিয়া আছে 3:5 এই অপশ্যন থকা এনচাৰটো দিয়া আছে শুদ্ধ এনচাৰ গতিকে এই ধৰণে আমি কৰি এনচাৰ উলিয়াব পাৰোঁ অসুবিধা একোৱেই নাই বুলি পেলাই ক'ব পাৰোঁ লিখিছে যে ক্লাছ এটাত ল'ৰাৰ গড় বয়স শ্ৰেণীৰ ছোৱালীৰ সংখ্যাতকৈ দুগুণ হয় এইটো এটা কণ্ডিশ্যন ল'ৰাৰ গড় বয়স বুলি কওঁতে এইটো হৈছে বয়স ইয়াক গড় বয়স বুলি কওঁতে এভাৰেজ বুলি পেলাই এ ভি লিখিবহে লাগে এতিয়া এই এভাৰেজটো কি হিচাপে দি আছে শ্ৰেণীৰ ছোৱালীৰ সংখ্যাতকৈ দুগুণ শ্ৰেণীৰ ছোৱালীৰ সংখ্যা মই নাজানো সেইটো কাৰণে মই এক্স ৱাই জেড কিবা এটা ধৰিব লাগে য'ত মই এক্স হিচাপে ধৰি লৈছোঁ ঠিক আছে দুগুণ বুলি ক'লে 2x হিচাপে হৈ যাব এতিয়া এই এক্সটো নহ'বও পাৰে বেলেগো হ'ব পাৰে কিন্তু মই এইখিনিকে শুদ্ধ বুলি পেলাই নাৰাখি তাৰপিছত কণ্ডিশ্যনলৈকে আহোঁ এইটো থাকক বাৰু সিহঁতে কণ্ডিশ্যন যেনেকৈ কৈছোঁ মই তেনেকৈয়ে দিছোঁ বাট এক্সটো নহ'বও পাৰে বেলেগো হ'ব পাৰে
পঞ্চাশ জনীয়া লড়া আর ছালীর অনুপাত এটা দেখা পাওয়া গেছে 4:1 এই আসল সংখ্যা পঞ্চাশ জনীয়া লড়া আর ছালীর একটা অনুপাত আছে 4:1 জনীয়া জনীয় মানে মিনস আপনি বুঝি পাইছে যে সংখ্যা কি জনীয় সংখ্যা পঞ্চাশ জনীয় সংখ্যা কি হিসাবে দিয়া আছে লড়া হিসাবে দিয়া আছে ছালী হিসাবে দিয়া আছে টোটাল পঞ্চাশজন লড়াটো 4 হিসাবে দিয়া আছে ছালীজনী 1 হিসাবে দিয়া আছে এটা আপনি ইয়াতে অজ্ঞাত মান এটা ধরব লাগবে ঠিক আছে হয়নে কথাটো মই যদি ইয়াতে এক্স বলে ধরে লো ইউ এক্স হিসাবে আহিব আর টোটাল মিলাই কি মান হয় পঞ্চাশজন হয় ঠিক আছে পঞ্চাশজনীয়া বলে পেলে কোতে পঞ্চাশজন হিসাব আহি গেছে এটা কথাটো হয়েছে কি এই এক্সটো এই এক্স কেটার লগত কিয় মিলিলে এই বেলেগও হব লাগিছিল মই জাস্ট ধরিয়ে থাকছিল ই বেলেগও হব পারে এই ওয়াই হব পারে ওয়াই নহব চাব এইজনীটো ছোৱালী আছিলে এই বস্তুটো চাওক ইয়াতে কিমান আছে এজনী ছোৱালী এজনী ছোৱালী মানে এইটো এটা মান আৰু অগাত মান যেতিয়া ওৱান এক্স বুলি পেলাই দিছোঁ এজনী বুলি পেলাই ক'ব পাৰোঁ গতিকে ইয়াতে এক্স হ'ব ইয়াত যদি টু এক্স হ'লেহেঁতেন ইয়াতো টু এক্স আৰু টু এটা মাল্টিপ্লাই হ'লেহেঁতেন কথাখিনি ইমানখিনি এটা পাক আছিলে আৰু ঠিক আছে চাৰিটা এক্স এটা এক্স টোটেল কৰাৰ পিছত পাঁচটা এক্স হ'ব এই হৈছে 50 হিচাপে মই লিখোঁ পাছে 50 দহ বা যাব আগৰ পৰাই এক্সৰ ভেলু দহ দহ ওলাই আছে কিমান মজা কথা ঠিক আছে এতিয়া কি কৈছে চাব শ্ৰেণীৰ ল'ৰাৰ বয়স মুঠ বছৰ কিমান হ'ব শ্ৰেণীত কিমান ল'ৰা আছে মইতো নাজানো তাৰ কিমান ওলাব লাগিব মুঠ বয়স কিমান দহজন যদি হয় দহ বছৰকেতো দহজনত এশ বছৰ হৈ যাব এই হিচাপে ওলাব লাগিব এতিয়া এভাৰেজ ৰিলেটেড আমাৰ কুৱেশ্যনটো দিয়া আছে এতিয়া এনেও সংক্ষেপে মনত ৰাখক দহজনীয়া দহ দহ বছৰকে দহজন ল'ৰাত আপুনি যোগ কৰি কৰি গৈ নাথাকি পূৰণ কৰিব লাগে দহ দহগুণ এশ হিচাপে দহজন ল'ৰা দহ বছৰকে যদি প্ৰত্যেকৰে হয় এশ বছৰ নহ'ব জানো কথাটো ইমানখিনি এইটো আমাৰ কি কয় একেলগে যোগফল বুলি পেলাইও কোৱা যায় এভাৰেজৰ ক্ষেত্ৰত এনেকৈ ক'ব লগা হয় আমি আগৰ পৰা এটা সূত্ৰ ধুনীয়াকৈ পাই আহিছিলোঁ ঠিক আছে এভাৰেজৰ ক্ষেত্ৰত সেইটো ক'ব পৰা যায় চাম বা যোগফল বুলি পেলাই কোৱা যায় এনে এই সূত্ৰটো মই মনত ৰাখিব সকলোকে কৈছিলোঁ যে এনে এইটো নাম্বাৰ অফ পাৰ্চন বয়েজ গাৰ্লছ যি হ'ব পাৰে নাম্বাৰটো হ'ব লাগিব এইটো এভাৰেজটো হ'ব লাগিব ঠিক আছে আমাক কিহৰ সংখ্যা ওলাব লাগে বয়সৰ ল'ৰাৰ সংখ্যা ওলাব লাগে ল'ৰাটো এইটোহে আছিলে এইটো ল'ৰা গতিকে ফৰ এক্স হিচাপে আপুনি ইয়াতে লিখক এভাৰেজটো কিমান আছে ল'ৰাহে এভাৰেজ ল'ৰাৰ এভাৰেজটো টু এক্স হিচাপে আছিলে একেবাৰে সংক্ষিপ্ত ঠিক আছে চাৰি দুগুণ কিমান আঠ হিচাপে মই লিখোঁ এক্সৰ ভেলু কিমান দেখাই দিয়া আছে বৰ্তমান দহ দিয়া আছে ইয়াতো মই দি দিওঁ দহ ইয়াতো মই দিব লাগিব দহ সেই হিচাপে কিমান হ'ব আঠশ হিচাপে পোৱা গ'ল ল'ৰাৰ যিটো বয়স টোটেল পালোঁ আঠশ বছৰ হিচাপত ওলাই যাব ক'ত দিয়া আছে এনচাৰটো এই অপশ্যন থকা এনচাৰটো দিয়া আছে কোনোবাই এই কুৱেশ্যনটো বেলেগ বেলেগ প্ৰকাৰে কৰে বাট আমাৰ এইটো চিম্পল চা বাট চিম্পল চা কুৱেশ্যন এনচাৰ হয় এবাৰ লিখিত হৈছে যে পিতৃৰ বয়স পুত্ৰৰ বয়সৰ অনুপাত 5:2 এইটো বৰ্তমানে হ'ব লাগিব তেওঁলোকৰ বয়সৰ গুণফল যদি 1000 হয় তেন্তে দহ বছৰ পিছত পিতৃৰ বয়স কিমান হ'ব সেইটো সোধা আছে ঠিক আছে অনুপাতটো থাকিলে ভাল কথা তো মই এইটো 5x দিব পাৰোঁ আৰু লগতে কিমান দিব পাৰোঁ 2x হিচাপে দিব পাৰোঁ এতিয়া কথাটো হৈছে কি গুণফল 1000 গুণফল বুলি কওঁতে ইহঁতক মই পূৰণহে কৰিব লাগিব সেই হিচাপে মই কি কৰি দিম 5x into 2x বুলি পেলাই কৈ 1000 লগত সমান কৰি দিম ইয়াতে 5 দুগুণ 10 হিচাপে মই লিখিম এক্স আৰু এক্স এক্স স্কোৱাৰ বুলি লিখিব লগা হৈ গ'ল তো 1000 মই লিখি দিছোঁ এইটো জিৰ' কাটা গ'ল 1 9 বুলি ধৰি লওক এক্স স্কোৱাৰ 100 থাকিলে ইয়াত যদি এক্স ৰখা যায় ইয়াতে স্কোৱাৰ থকা অৰ্থ যে 100 বৰ্গমূল সুধি আছে 10 সেই হিচাপে এক্সৰ মানটো 10 ইমানবাৰ তেতিয়াৰ পৰা প্ৰত্যেকটোতে 10 দহ পাই আছোঁ কিবা মেজিক মেজিক লাগি আছে নহয় জানো আৰু ঠিক আছে তেন্তে 10 বছৰৰ পিছত পিতৃৰ বয়স পিতৃটো কোনটো আছিলে এইটো নহয় জানো এইটো 5x আছিলে 10 বছৰৰ পিছত তাৰ বয়স বাঢ়িব সেইবাবে মই +10 কৰি দিব লগা হ'ল 5 মই দিলোঁ এক্সৰ ভেলু 10 পালোঁ মই দি দিলোঁ তাৰ লগতে আকৌ 10 প্লাছ কৰিব লগা আছিলে 5 দহগুণ 50 আৰু 10 60 হিচাপে মই ইয়াতে লিখিব লগা হৈ গ'ল 60 হিচাপে ক'ত দিয়া আছে চি অপশ্যন থকা এনচাৰটো দিয়া আছে শুদ্ধ এনচাৰ একেবাৰে সহজ ধুনীয়াকৈ কৰিব পাৰি এবাৰ লিখিছে বৰ্তমান মায়া আৰু ছায়াৰ বয়সৰ অনুপাত হৈছে 6:5 এতিয়াৰ পৰা 15 বছৰৰ পিছত অনুপাতটো 9:8 কনভাৰ্ট হয় মায়াৰ বৰ্তমান বয়সটো কিমান হ'ব মায়াটো হৈছে প্ৰথমটো এতিয়া আমি এইবিলাক যে মই প্ৰথমতে কৈছোঁ নহয় যে এই প্ৰশ্ন এইবিলাকৰ পৰা কৰিব পাৰি বৰ্তমান বয়সটো লাগে আৰু ইয়াৰ এইফালৰ পৰা কৰিব পাৰি বছ ইমানখিনিৰ পৰা কৰিব পাৰি সেইটো নেক্সট পাৰ্টত মোক ক'ব যে হয় কৰিব লাগে বুলি পেলাই এতিয়া আমি আহোঁ এইটোক মই এক্স ৱাই জেড কিবা এটা ধৰি ল'ব লাগে যেনে মই 6x ধৰি লৈছোঁ এইটো মই 5x হিচাপে ধৰি লৈছোঁ এতিয়া 15 বছৰৰ পিছত +15 হিচাপে মই এইটো লিখিব লাগে আপোনালোকক যদি কৰিব দিওঁ তেতিয়া নিশ্চয় পাৰিব এই অনুপাত হৈ যাব 9:8 বুলি পেলাই এইখিনি ক্ৰছ কৰিব লাগে ধুনীয়াকৈ কৰিব লাগে আপুনি নক'ব যে ইমানখিনি কিয় এৰিব লাগে অকণমান এৰি দিয়াহেঁতেন আমি পাৰিলোহেঁতেন মেক্সিমাম বস্তুখিনি এৰি দিলে সেইটো প্ৰেক্টিচত আহি যাব গতিকে কৰিব পাৰিব এতিয়া মায়াৰ বৰ্তমান ইয়াতে 100 মান পোৱাৰ পিছত বৰ্তমানটো এইটো 6x যাব 6x ভেলু পোৱাৰ পিছত আপুনি এক্সৰ ভেলু পোৱাৰ পিছত ইয়াতে বঢ়াই দিব মান টোটেল কৰাৰ পিছত 6 লগত যি ওলায় সেইটো এনচাৰ পোৱা যাব ইয়াতে এক্সৰ মানটো প্ৰথমতে ওলাই ল'ব ঠিক আছে নিশ্চয় পাৰিব এবাৰ লিখিছে যে এৰ বয়স আৰু বিৰ বয়সৰ অনুপাত 4:3 এইটো আমি 4x 3x বুলি পেলাই লিখিবই পাৰোঁ এৰ বয়স
6 বছৰৰ পিছত 26 বছৰ হ'ব এটো নিৰ্দিষ্টকৈ এৰ বয়স দিয়া আছে এৰ বয়সৰ আমাক সহায় কৰিব যে বি বয়স লোৱা কাৰণে ঠিক আছে এৰ বয়সক টার্গেট কৰিছো এৰ বয়স অনুপাত হিচাপত কিমান দি আছে 4 দি আছে 4 দি আছে গতিকে মই 4x বুলি পলে লিখিব পাৰো ই 3x হয় এটো নালাগে এৰ মান দিয়া আছে 26 কিমান বছৰৰ পিছত 6 বছৰৰ পিছত প্লাস 6 বছৰৰ পিছত হ'ব লাগিব 26 বছৰ এটা আমি ইয়াৰ পৰা x অফ হেলটো ওলাৱাৰ পিছত আমাৰ চিন্তাটো কমি যাব 6 মাইনাস কৰাৰ পিছতে 20 হিচাপে পাই যাম সাইয়ে 20ক 5 বা যাব x অফ হেল পালো গৈ 5 এটা আপোনাক কি লাগে যে বৰ্তমান বিৰ বয়স কিমান বৰ্তমান বুলি পলে হেতুই হ'ব লাগিব 3x এটো বি গতিকে আপোনা বৰ্তমানটো কৰিছে গতিকে 3x হিচাপে মই লিখি লৈছো 3 মই লিখিছো x অফ হেল 5 তাৰ মানে 15 বছৰ হ'ব লাগিব বিৰ বয়স কৰ দি আছে 15 বছৰ বি অপচন থকা আনসারটো দি আছে কোনটো আনসার গতিকে ইমানখিনি লগে জিএস আছে নিশ্চয় কিবা এটা কনসেপ্ট আহিছে তো ঠিক আছে আমি নেক্সট কুৱেশ্চন লগে আগবাঢ়িছো এবাৰ লিখিছে যে এজন পিৰিতি আৰু তেওঁৰ পুত্ৰৰ বয়স অনুপাত 10 বছৰত হ'ব 5:3 10 বছৰত হ'বগৈ 5:3 আনহাতে 10 বছৰ আগতে ই আছিলে 3:1 এটো হৈছে ভৱিষ্যতে থকা এটো হৈছে অতীতত থকা অনুপাত পুত্ৰৰ বয়স পিতৃ বয়সৰ অনুপাত কিমান মানে বৰ্তমানত সুধিছে এটা মোক কোনোবা এটা এটো সহায় কৰিব লাগিব কোনটো সহায় কৰিব অতীতটোৱে সহায় কৰিব তো অতীতক আমাৰ যিবিলাক ভুল থাকে সেইবিলাক বৰ্তমানত ৰাখি পেলাই আমি কাৰেকশ্যন কৰিম যাতে ভৱিষ্যতো ভাল হয় যাক আমি কওঁ যে এতিয়া আমাক কোনে সহায় কৰিব অতীতটোৱে সহায় কৰিব অতীতটোক মই বৰ্তমান বনাবৰ কাৰণে কি কাম কৰি আছোঁ চাব যে 3 বুলি x2 দিমেই 1ক এক্স 1x দিব পাৰোঁ বা x বুলি ক'লে হ'ব এতিয়া চাওঁ এই 10 বছৰৰ আগত এইটো আছিলে 10 বছৰৰ আগত মই বৰ্তমানহে বনাব লাগিব 10 বছৰৰ আগত মোৰ বয়স আপোনাৰ বয়স কমি আছিলে যেতিয়া নেকি মোৰ বৰ্তমানত আহিব লগা হয় নিশ্চয় কমি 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 আহি পেলাই জিৰ' হ'ব লাগিব সেইবুলি আপুনি ইয়াতে জিৰ' লগাই দিবনে দিব নোৱাৰে ঠিক আছে ইয়াতে +10 দিব লাগিব +10 দিলেহে জিৰ' হ'ব 10 বছৰৰ আগত আপোনাৰ কিমান আছিলে -10 আছিলে 10 বছৰৰ আগত আপোনাৰ কমি আছিলে 10 বছৰ কমি আছিলে ঠিক আছে লাহে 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 কমাই কমাই -9 কৰিলে -8 কৰিলে ডট ডট আহি পেলাই জিৰ' স্থান পালে কেনেকৈ সম্ভৱ হ'ল নিশ্চয় -10ৰ লগতে +10 কৰিব লগা হৈছে হয়নে যাৰ কাৰণে মই +10 দিব লগা হৈছোঁ এইটো আমাৰ কি হ'ল বৰ্তমান হৈ গ'ল এইটোৱে কথা এইটোৱে মনত ৰাখিব লগা ভাল এটা কৃতি হয় ঠিক আছে এতিয়া আমাৰ বৰ্তমানটো পাই গ'লোঁ এতিয়া ওপৰৰ যিটো কণ্ডিশ্যন আছে আমি যাওঁ 10 বছৰত হ'ব 5:3 ভৱিষ্যতে 5:3 হ'ব ভৱিষ্যতে হ'ব মোৰ বয়স আপোনাৰ বয়স বাঢ়িব 10 বছৰৰ পিছত যাৰ কাৰণে মই +10 দি দিলোঁ বৰ্তমানটো এইখিনিৰ পৰাহে আছিলে এইখিনিৰ পৰা বৰ্তমানটো আছিলে ঠিক আছে কিমান হ'ব 5:3 হ'ব এতিয়া আমি এইখিনি কেলকুলেশ্যন কৰোঁ 3 মই এক্স দি দিছোঁ 10 আৰু 10 20 হিচাপে মই লিখি দিলোঁ আৰু লগতে তলৰ এক্স দি দিছোঁ 10 20 হিচাপে মই লিখি দিছোঁ এতিয়া আমাৰ এইটো সংক্ষিপ্তত বহুত ধৰণে কৰিব পৰা যায় বাৰু এইখিনি আমাক শিকিব লগা আছিলে লিখি শিকিব লাগিব তো 3 লগত 3 9x হিচাপে লিখিছোঁ 3 20 60 হিচাপে লিখি দিছোঁ 5 লগত এক্স 5x হিচাপত আৰু এইটো 100 হিচাপে লিখিব লাগিব নেক্সট আমি চাওঁ 9x 5x2 মাইনাছত 5x হিচাপে লিখিব লাগিব 100ৰ পিছৰফালে মাইনাছত 60 হিচাপে লিখিম ঠিক আছে 9টাৰ পৰা 5টা গ'লে 4টা এক্স হিচাপে লিখোঁ এইটো 40 হিচাপে নামিব 4x40ক 10 বা যাব বাহ কি মেজিক খেলা হৈছে চব এক্সৰ ভেলু 10 ওলাইছে গতিকে আমি চিন্তা কৰিব লগা নাই আমাক সহায় কৰিছে আৰু ঠিক আছে এতিয়া আমাক বৰ্তমানৰ বয়সৰ অনুপাতটো লাগে পুত্ৰ আৰু পিতৃৰ ঠিক আছে আমাৰ এইখিনিৰ পৰা এইখিনি বৰ্তমান আছিলে ঠিক আছে এইখিনি আমি সহায় ল'ম 3x প্লাছ কিমান দি আছিলে 10 আছিলে ডিভাইডেড এক্স প্লাছ 10 আছিলে বহুত ধুনীয়া আমি এক্সৰ ভেলু বঢ়াই দিলোঁ 10 হিচাপে মই বঢ়াব লাগিব কাৰণ এক্সৰ ভেলু 10 পাই থৈছোঁ ডিভাইডেড আকৌ এইটো এক্সৰ ভেলু 10 আনি দিছোঁ +10 হিচাপে মই লিখি দিওঁ 3 × 30 10 40 হিচাপে লিখোঁ আৰু 10 আৰু 10 20 হিচাপে লিখোঁ 0 কাটিলোঁ মানে 20 40ক দুবাৰ যাব তলত একো নাই মানে এটা 1 থাকিব 2/1 হিচাপে মই লিখিব পাৰোঁ এতিয়া 2টোতো ডাঙৰ 1টো সৰু মানে ওপৰটো হৈছে পিতাকৰ সৰুটো হৈছে পুত্ৰৰ পুতেকৰ এতিয়া আমাক কি ওলাব আছে পুত্ৰ আৰু পিতৃৰ ওলাব লাগে পুত্ৰটো ওপৰত দিব লাগিব পিতৃটো তলত দিব লাগিব উল্টা কৈ দিলে কি হ'ব 1:2 বা 1/2 বুলি পেলাই ক'ব পৰা যায় সেই হিচাপে ডি অপশ্যন থকা এনচাৰটো হ'ব শুদ্ধ এনচাৰ ঠিক আছে এইটো আছিল তাৰ এনচাৰটো চাই এইটো এটা কুৱেশ্যন এজন পিতৃ আৰু পুত্ৰৰ বয়সৰ যোগফল এতিয়া হৈছে 100 বৰ্তমান কিমান 100 যোগ কৰিলে 100 5 বছৰ আগত তেওঁলোকৰ বয়সৰ অনুপাত 2:1 আছিলে 10 বছৰ পিছত পিতৃ আৰু পুত্ৰৰ বয়সৰ অনুপাত কিমান হ'ব সুধিছে আগতে নিচিনা চেম হয় নাই একেই বুলি পেলাই ক'ব পৰা যায় ঠিক আছে আমাক অনুপাত বৰ্তমান নাথাকিলে আমাৰ অতীততোৱে সহায় কৰে বাৰু ঠিক আছে অতীততো কিমান দিছে 2x ক'ব পৰা যায় এইটো অতীতটো আৰু 1x বুলি পেলাই ক'ব পৰা যায় মই 1x তলতেই দি দিওঁ দে একো নহয় একো অসুবিধা নহয় থাকক অলপ সময়লৈকে থাকক এতিয়া আমাৰ 5 বছৰ আগতো মই বৰ্তমান বনাব লাগিব তেতিয়া কোৱাৰ নিচিনা অতীতটোক মই বৰ্তমান বনাব লগা হ'লে প্লাছত আনিবই লাগিব এইটো আমাৰ কি হৈ গ'ল বৰ্তমান হৈ গ'ল এতিয়া কৈছে কি যোগফল হেনো কিমান 100 বৰ্তমান 100 এতিয়া 100 মানে বৰ্তমান 100 এই দুটা এটা বাপেকৰ এটা পুতেকৰ এই দুইটাক যোগ কৰিলে কিমান হয় 100 হয় যাৰ কাৰণে মই এনেকৈ লিখিব লাগিব 2x+5 আৰু এইটো হৈছে x+5 বুলি লিখি মই কিমান দিম 100 দিব লাগিব দুটা এক্স এটা এক্স তিনিটা এক্স হিচাপে লিখোঁ পাছে পাছে 10 হিচাপে প্লাছ কৰি পেলাই লিখিব লাগিব আৰু হৈছে 100 ঠিক আছে এতিয়া আমি 3x লিখোঁ 100ৰ পিছত মাইনাছ কৰিম 10ক গতিকে 90 হিচাপে আহিব আৰু এইটো 90 হিচাপে লিখি দিলোঁ ইয়াৰ পৰা 3 উঠি গুচি গ'ল
যার কারণে মই হর্নত লিখি মই থাৰ্টি হিসাবে এক্সট্রা ভেলু লিখিব লাগিব হয়নে কথাটো ঠিকই আছে ঠিক আছে এক্সট্রা ভেলু কিমান পালো এবাৰ আকৌ বেলেগ পালো হ'ব একো নাই এতিয়া আমাক কি আছে দহ বছৰ পিছত পিতৃ আৰু পুত্ৰৰ বয়স কিমান হ'ব দহ বছৰ পিছত অনুপাত খুঁটিছে গতিকে এইটোৱে সহায় কৰিব এতিয়া আমি চাওঁ টু এক্স প্লাছ কিমান ফাইভ এইটো বৰ্তমান হৈ আছিল নহয় অতীতক মই বৰ্তমান বনাই ল'লোঁ এতিয়া কিমান বছৰ পিছত দহ বছৰ পিছত মোৰ বয়স আপোনাৰ বয়স বাঢ়ে যাৰ কাৰণে মই প্লাছ কৰিব লগা হ'ল এতিয়া এক্সৰ ভেলু মই পাই থৈছোঁ থাৰ্টি মই লিখি দিওঁ প্লাছ ফাইভ প্লাছ টেন হিচাপে লিখিব লাগিব লিখা আছে থাৰ্টি প্লাছ ফাইভ প্লাছ টেন হিচাপে মই ইয়াকে লিখি দিওঁ বছ পাই যাম দুইৰ লগত ত্ৰিছ ষাঠি পঁষষ্ঠি আৰু দহ হয় পঁয়সত্তৰ ছেভেণ্টি ফাইভ নেক্সট ত্ৰিছ চল্লিছ পঞ্চল্লিছ ফৰ্টি ফাইভ এনেকুৱা এটা সংখ্যা কওক ওপৰতলৈ কাটা যায় আমাৰ নিশ্চয় পাঁচেৰে কাটা যাব বা পাঁচেৰে কাটিছোঁ দে পাঁচে যাব পাঁচ নগুণ পঞ্চল্লিছ পাঁচ পোন্ধৰ পঁয়সত্তৰ হিচাপে কাটা কৰা কৰিলোঁ আৰু কাটা যাব তিনিয়ে কাটা যাব তিনি ইয়াক যাব তিনিবাৰ ইয়াক যাব পাঁচবাৰ ফাইভ বাই থ্ৰী মানে ফাইভ ইজ টু থ্ৰী হিচাপে এনচাৰ পাই যাম ফাইভ ইজ টু থ্ৰী হিচাপে ডি অপশ্যন থকা এনচাৰটো হ'ব শুদ্ধ এনচাৰ গতিকে এই ধৰণে অলপ কেলকুলেশ্যন কৰিব লাগে তো কনচেপ্টটো লৈ ল'ব লাগে তাৰপিছততো চিন্তা নাই ঠিক আছে আমি পিছত ছটিক্সলৈকে যাব পাৰিম এবাৰ লিখিছে যে এ আৰু বিৰ বৰ্তমান বয়স যদি ফ'ৰ ইজ টু ফাইভ হয় আৰু পাঁচ বছৰ পিছত যদি ফাইভ ইজ টু ছিক্স হয় বৰ্তমান এৰ বয়স কিমান হ'ব এইটোতো খুব বহুত ইজি হয় নহয় জানো বৰ্তমান দিয়া আছে কিমান ফ'ৰ ইজ টু ফাইভ দিয়া আছে যাক মই ফ'ৰ এক্স ফাইভ এক্স হিচাপে লিখিব পাৰোঁ পাঁচ বছৰ পিছত প্লাছ ফাইভ কৰি দিলে হ'ল পাঁচ বছৰ পিছত সকলোৰে বয়স বাঢ়ি যাব বুঢ়াই হ'ব কোনোবা মৰিবও ঠিক আছে এই হিচাপে আমি লিখিব পাৰোঁ এতিয়া আমাৰ কথাটো কি বুলি কৈছে যে এৰ ভেলু ওলাব লাগিব এক্সৰ ভেলু ওলোৱাৰ পিছতে এ ভেলু ওলাব পাৰিম তো ছয় চাৰি চৌবিছটা এক্স হিচাপে মই লিখি ছয় পাঁচ গুণ ত্ৰিছ হিচাপে লিখোঁ অন্যতে পাঁচৰ লগত পাঁচ টোটেল কৰাৰ পিছত পঁচিছ এক্স হিচাপে লিখিব পাৰোঁ পাঁচ পাঁচ গুণ পঁচিছ হিচাপে ইয়াতে লিখোঁ বছ আমি এক্সখিনি আমি একেলগ কৰোঁ টুৱেণ্টি ফ'ৰটা এক্স মোৰ এটা সুবিধা কি এইটো সমানচিন আছিলে টুৱেণ্টি ফ'ৰ এক্সটো সিফালে লৈ যাম ডাঙৰ মানটো ফালে লৈ গ'লে মোৰ সুবিধা আছে মাইনাছ টুৱেণ্টি ফ'ৰ এক্স হিচাপে গুচি আহিব ঠিক আছে তাৰমানে সংখ্যাখিনি মই ইফালে ৰখা চিন্তা কৰিছোঁ থাৰ্টি ইফালে আছেই থাৰ্টি মই দি দিলোঁ প্লাছ টুৱেণ্টি ফাইভ ইফালে আহিলে মাইনাছ টুৱেণ্টি ফাইভ হিচাপে মই লিখিব লাগিব থাৰ্টি বা টুৱেণ্টি ফাইভ ফাইভ থাকিব পঁচিছটা বা চৌবিছটা গ'লে এটা এক্স থাকিব এক্সৰ ভেলু বৰ্তমান পাই আছোঁ বৰ্তমান কিমান ফাইভ এতিয়া আমাক কি লাগে যে বৰ্তমান এৰ বয়স কিমান বৰ্তমান বুলি কওঁতে এইটো এইটো এ আছে এইটো বি অৰ্থাৎ ফ'ৰ এক্স হ'ব নহয় জানো ফ'ৰ এক্স বুলি কওঁতে ফ'ৰ এক্স তাৰমানে বুজা গৈছে ফ'ৰ ইনটু এক্সৰ ভেলু কিমান পাই আছোঁ ফাইভ বিছ বছৰ হ'ব লাগিব বিছ বছৰ হ'ব তেনেকৈ যদি আপোনাক বি ভেলু সোধে পঁচিছ বছৰ হিচাপত লিখিব বৰ্তমান চি অপশ্যন থকা এনচাৰটো হ'ব বিছ বছৰ এইটো হ'ব এৰ বৰ্তমান বয়স ঠিক আগৰটোৰ নিচিনা দি আছে সোণালী আৰু জোনালীৰ বৰ্তমান হৈছে ফাইভ ইজ টু থ্ৰী অনুপাতত আছে পাঁচ বছৰ পিছত তেওঁলোকৰ বয়স টেন ইজ টু ছেভেন হ'বগৈ আৰু এতিয়া জোনালী বৰ্তমান কিমান হ'ব বয়সটো সুধিছে ঠিক আছে বৰ্তমানটো দিয়া আছে গতিকে অসুবিধা নাই ফাইভ এক্স এইটো হ'ল থ্ৰী এক্স হিচাপে লিখোঁ এতিয়া পাঁচ বছৰ পিছত বয়স বাঢ়ি যাব ঠিক আছে বিয়া বাৰু হ'ব ল'ৰা ছোৱালী আহিব আৰু এই অনুপাতটো টেন ইজ টু ছেভেন হিচাপে টেন বাই ছেভেন লিখিব পাৰোঁ এইখিনি আমি কেলকুলেশ্যন কৰাৰ পিছত যিমান লাগে আমি সেইটো ওলাব পাৰোঁ ঠিক আছে বৰ্তমান লাগিব এক্সৰ ওলোৱাৰ পিছত বৰ্তমানটো ওলাব লাগিব কাৰ জোনালী জোনালীটো হৈছে থ্ৰী থ্ৰী এক্স বুলি পেলাই ক'ব পাৰে আৰু এক্সৰ ভেলু পোৱাৰ পিছতে পূৰণ কৰি দিব হৈ যাব ঠিক আছে নিশ্চয় পাৰিব ইয়াৰে শুদ্ধ এটা এনচাৰ পাই যাব আৰু যিজনক মানে মানে বিষয় আপুনি যদি এই চেনেল নতুন হয় তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰাখিব নেক্সট আকৌ লগ পাম সবৰ বাবে বহুত বহুত ধন্যবাদ।